8 জুনত কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন টুংগত এতিয়া নিৰ্বাচনী প্ৰচাৰ অভিযান বিজেপিৰ হাই প্ৰফাইল নিৰ্বাচনী প্ৰচাৰৰ বিপৰীতে নিষ্প্ৰভ বিৰোধী সোমবাৰৰ পিছত কাইলৈৰ পৰা পুনৰ কার্বি আংলংত মাৰাথন নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 5 দিনত 19খন প্ৰচাৰ সভাত অংশ লব মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে পাহাৰীয়া জিলাখনত নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে মন্ত্ৰী পীযুষ হাজৰিকাকে ধৰি বিজেপিৰ শীৰ্ষ নেতৃবৃন্দৰ